আটাইতকৈ চুটি গল্পটো কি? পাঞ্জাবৰ মুখ্যমন্ত্ৰী ভগৱন্ত মান সিঙে শুনালে আটাইতকৈ চুটি গল্প এক থি কংগ্ৰেছ পঞ্জাব তে দিল্লী চ মাঁ আপনা বচ্চে নু দুনিয়া দি সব তো ছোটি কাহানি শুনা সকদি হে এক থি কংগ্ৰেছ পঞ্জাব তে দিল্লী চ মাঁ আপনা বচ্চে নু দুনিয়া দি সব তো ছোটি কাহানি শুনা সকদি হে এক থি কংগ্ৰেছ এক সংবাদ মেলত কলে দিল্লী বা পাঞ্জাবত কোনো মাকে যদি নিজৰ সন্তানক আটাইতকৈ চুটি গল্পটো কয় তেন্তে সেয়া হ'ব এক থি কংগ্ৰেছ পাঞ্জাবৰ আপৰ মুখ্যমন্ত্ৰী ভগৱন্ত মান সিঙৰ এই কটাক্ষবাণীয়ে এতিয়া প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে কংগ্ৰেছত যি সময়ত বিজেপিৰ শাসন ওফৰাবলৈ মাৰ বান্ধি থিয় হৈছিল বিৰোধী জোঁট সেই সময়ত দেখা গৈছে ভাঙোনৰ মুখ স্ফূৰ্তি এতিয়া বিৰোধী বিজেপি নহয় খুদ বিৰোধীৰ মাজতে সৃষ্টি হৈছে মতানৈক্যৰ পাঞ্জাবৰ মুখ্যমন্ত্ৰী ভগৱন্ত মানৰ এই ঠাট্টা মস্কৰাৰ উত্তৰ দিলে কংগ্ৰেছ নেতা পৱন খেৰাই সামাজিক মাধ্যম এক্সৰ যোগেদি পৱন খেৰাই মন্তব্য কৰিলে আপ আৰু বিজেপিৰ মাজত ইমান মিল দুয়োটা দলেই কংগ্ৰেছমুক্ত ভাৰতৰ সপোন দেখে যি কি নহওক ভোজপুৰীত এখন চিনেমা আছে নাম এক থা জোকাৰ আপোনালোকে চাইছেতো নকলেও হ'ব এই কটাক্ষবাণীৰ লক্ষ্য আন কোনো নহয় পাঞ্জাবৰ মুখ্যমন্ত্ৰী ভগৱন্ত মান নিউজ ডেস্ক নিউজ 18 অসম নৰ্থ ইষ্ট পঞ্জাব তে দিল্লী চ মাঁ আপনা বচ্চে নু দুনিয়া দি সব তো ছোটি কাহানি শুনা সকদি হে এক থি কংগ্ৰেছ আটাইতকৈ চুটি গল্পটো কি পাঞ্জাবৰ মুখ্যমন্ত্ৰী ভগৱন্ত মান সিঙে শুনালে আটাইতকৈ চুটি গল্প এক থি কংগ্ৰেছ পঞ্জাব তে দিল্লী চ মাঁ আপনা বচ্চে নু দুনিয়া দি সব তো ছোটি কাহানি শুনা সকদি হে এক থি কংগ্ৰেছ পঞ্জাব তে দিল্লী চ মাঁ আপনা বচ্চে নু দুনিয়া দি সব তো ছোটি কাহানি শুনা সকদি হে এক থি কংগ্ৰেছ এক সংবাদ মেলত কলে দিল্লী বা পাঞ্জাবত কোনো মাকে যদি নিজৰ সন্তানক আটাইতকৈ চুটি গল্পটো কয় তেন্তে সেয়া হ'ব এক থি কংগ্ৰেছ পাঞ্জাবৰ আপৰ মুখ্যমন্ত্ৰী ভগৱন্ত মান সিঙৰ এই কটাক্ষবাণীয়ে এতিয়া প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে কংগ্ৰেছত যি সময়ত বিজেপিৰ শাসন ওফৰাবলৈ মাৰ বান্ধি থিয় হৈছিল বিৰোধী জোঁট সেই সময়ত দেখা গৈছে ভাঙোনৰ মুখ স্ফূৰ্তি এতিয়া বিৰোধী বিজেপি নহয় খুদ বিৰোধীৰ মাজতে সৃষ্টি হৈছে মতানৈক্যৰ পাঞ্জাবৰ মুখ্যমন্ত্ৰী ভগৱন্ত মানৰ এই ঠাট্টা মস্কৰাৰ উত্তৰ দিলে কংগ্ৰেছ নেতা পৱন খেৰাই সামাজিক মাধ্যম এক্সৰ যোগেদি পৱন খেৰাই মন্তব্য কৰিলে আপ আৰু বিজেপিৰ মাজত ইমান মিল দুয়োটা দলেই কংগ্ৰেছমুক্ত ভাৰতৰ সপোন দেখে যি কি নহওক ভোজপুৰীত এখন চিনেমা আছে নাম এক থা জোকাৰ আপোনালোকে চাইছেতো নকলেও হ'ব এই কটাক্ষবাণীৰ লক্ষ্য আন কোনো নহয় পাঞ্জাবৰ মুখ্যমন্ত্ৰী ভগৱন্ত মান নিউজ ডেস্ক নিউজ 18 অসম নৰ্থ ইষ্ট ਪੰਜਾਬ ਤੇ ਦਿੱਲੀ ਚ ਮਾਂ ਆਪਣੇ ਬੱਚੇ ਨੂੰ ਦੁਨੀਆਂ ਦੀ ਸਭ ਤੋਂ ਛੋਟੀ ਕਹਾਣੀ ਸੁਣਾ ਸਕਦੀ ਹੈ ਇੱਕ ਥੀ ਕਾਂਗਰਸ